ইজৰাইলত যুদ্ধৰ বিভীষিকা, যুদ্ধৰ বিভৎস দৃশ্য, শান্তিৰ অনুষ্ঠানত অংশ লৈ আত্মবলিদান এগৰাকী যুৱতীৰ, হামাছৰ ইজৰাইল আক্ৰমণৰ মাজতেই এটা ভিডিঅই তোলপাৰ লগাইছে সমগ্ৰ বিশ্বত। হামাছ উগ্ৰপন্থীৰ নৃশংসতাৰ বলি হল এগৰাকী জাৰ্মান পৰ্যটক, নাম ছানি লাউক। জাৰ্মান নাগৰিক 30 বছৰীয়া ছানি লাউকে ইজৰাইলত আয়োজিত এটা সংগীতানুষ্ঠানত ভাগ ল'বলৈ আহিছিল। শান্তিৰ বাবে গাজাৰ সীমান্তত আয়োজিত সংগীতানুষ্ঠানত ভাগ ল'বলৈ গৈয়ে মৃত্যুমুখত পৰিল জাৰ্মান যুৱতীগৰাকী। যুৱতীগৰাকীক হত্যাৰ পূৰ্বে দেখা গ'ল উগ্ৰপন্থী দলটোৰ এই বৰ্বৰতাৰ দৃশ্য। হামাছ উগ্ৰপন্থীয়ে অৰ্ধ উলংগ কৰি এখন বাহনত উঠাই ঘূৰাই লৈ ফুৰিছে যুৱতীগৰাকীক। কেৱল সেয়াই নহয়, যুৱতীগৰাকীৰ মৃতদেহ উলংগ কৰি ইজৰাইলৰ পথত চোঁচৰালে সন্ত্ৰাসবাদী সংগঠন হামাছে। ইফালে সুকলমে উদ্ধাৰ হল ইজৰাইলত আবদ্ধ হৈ থকা বলিউডৰ অভিনেত্ৰী নুছৰত ভাৰুচা। হামাছৰ আক্ৰমণৰ পাছতেই সন্ধানহীন হৈ পৰিছিল ভাৰুচা। হামাছৰ আক্ৰমণৰ সময়ত ইজৰাইলত আছিল অভিনেত্ৰীগৰাকী। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ইজৰাইলত যুদ্ধৰ বিভীষিকা, যুদ্ধৰ বিভৎস দৃশ্য, শান্তিৰ অনুষ্ঠানত অংশ লৈ আত্মবলিদান এগৰাকী যুৱতীৰ, হামাছৰ ইজৰাইল আক্ৰমণৰ মাজতেই এটা ভিডিঅই তোলপাৰ লগাইছে সমগ্ৰ বিশ্বত। হামাছ উগ্ৰপন্থীৰ নৃশংসতাৰ বলি হল এগৰাকী জাৰ্মান পৰ্যটক, নাম ছানি লাউক। জাৰ্মান নাগৰিক 30 বছৰীয়া ছানি লাউকে ইজৰাইলত আয়োজিত এটা সংগীতানুষ্ঠানত ভাগ ল'বলৈ আহিছিল। শান্তিৰ বাবে গাজাৰ সীমান্তত আয়োজিত সংগীতানুষ্ঠানত ভাগ ল'বলৈ গৈয়ে মৃত্যুমুখত পৰিল জাৰ্মান যুৱতীগৰাকী। যুৱতীগৰাকীক হত্যাৰ পূৰ্বে দেখা গ'ল উগ্ৰপন্থী দলটোৰ এই বৰ্বৰতাৰ দৃশ্য। হামাছ উগ্ৰপন্থীয়ে অৰ্ধ উলংগ কৰি এখন বাহনত উঠাই ঘূৰাই লৈ ফুৰিছে যুৱতীগৰাকীক। কেৱল সেয়াই নহয়, যুৱতীগৰাকীৰ মৃতদেহ উলংগ কৰি ইজৰাইলৰ পথত চোঁচৰালে সন্ত্ৰাসবাদী সংগঠন হামাছে। ইফালে সুকলমে উদ্ধাৰ হল ইজৰাইলত আবদ্ধ হৈ থকা বলিউডৰ অভিনেত্ৰী নুছৰত ভাৰুচা। হামাছৰ আক্ৰমণৰ পাছতেই সন্ধানহীন হৈ পৰিছিল ভাৰুচা। হামাছৰ আক্ৰমণৰ সময়ত ইজৰাইলত আছিল অভিনেত্ৰীগৰাকী। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।